सर असम में आके कैसा लगा? सर असम में आके, सर असम में आके कैसा लगा? सर असम में आके कैसा लगा? অসমৰ সাংবাদিকবিলাকে এইবিলাক কি কয়ে কি কয়, আছাম মেয়াকে কেঁচা লগা, আৰু কেনেকুৱা এটা চিঞৰ দিছে মানে। আৰু সেইফালে ৰোহিত শৰ্মাই একো পাত্তাই নিদিলে, সেইকেইটা আগেদিয়ে পাৰ হৈ গুচি গ'ল। চ' সাংঘাতিক ধৰণৰ কাণ্ড কিছুমান কৰি থাকে অসমৰ মিডিয়াবিলাকে, সাংবাদিকসকলে। প্ৰায়ভাগ সময়তে অসমৰ বাহিৰৰ কোনোবা ব্যক্তি, যদি স্বনামধন্য ব্যক্তি অসমলৈ আহে, সেইটোৱে আছাম মেয়াকে কেঁচা লাগ্ৰাহা হাই, সেই তেনেকুৱা ধৰণৰ প্ৰশ্ন এটাই উত্তৰ মানে সাধাৰণতে বিচৰা দেখা যায়। বেলেগ একো ধৰণৰ প্ৰশ্ন উত্তৰ দিয়া দেখা নাযায়, সোধা দেখা নাযায়। চ' এইটো এটা যথেষ্ট মানে শিকিবলগীয়া আছে মিডিয়াবিলাকৰ কেঁচা লাগ্ৰাহা। সেইটো সাধাৰণতে প্লেয়াৰজন আহিছে খেলিবলৈ ন, খেলিবলৈ আহিছে, অসম ভ্ৰমণ কৰিবলৈ অহা নাই। আছাম মেয়াকে কেঁচা, এইটো মানে কি ফকটীয়া ধৰণৰ প্ৰশ্ন। চ' আৰু সাধাৰণতে কি আৰু, প্লেয়াৰবিলাকৰ কাৰণে এক্সট্ৰা প্ৰেছ কনফাৰেঞ্চ থাকে, তাত মানে সেইটো প্ৰশ্ন সুধিলেও তেওঁলোকে যি টি কথা উত্তৰ নিদিয়ে ন। চ' সেইটো কাৰণে ৰোহিত শৰ্মা যোৱাবাৰ যেতিয়া আহিছিলে চাউথ আফ্ৰিকাৰ লগত টি20 ছিৰিজ খেলিবলৈ, তেনেকুৱা ধৰণৰ এটা প্ৰশ্ন সোধা গৈছিলে। তাৰপাছত যথেষ্ট ট্ৰল কৰা দেখিবলৈ পোৱা গৈছিলে, অসমৰ যিসকল সাংবাদিক আছিলে তেওঁলোকক যথেষ্ট ট্ৰল কৰা দেখিবলৈ পোৱা গৈছিলে, আছাম মেয়াকে কেঁচা লাগে এইটো কি ধৰণৰ প্ৰশ্ন সুধিলে। চ' কেৱল ৰোহিত শৰ্মাৰ ক্ষেত্ৰতে নহয়, আৰু বহুত প্লেয়াৰৰ ক্ষেত্ৰত যোৱা দেখা যায় যে কেনেকুৱা লাগিছে, কেঁচা লাগ্ৰাহা হে, অনুভৱ কেনেকুৱা, পৰিস্থিতি যেনেকুৱাই হওক, তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক সাধাৰণতে সুধি থকা দেখিবলৈ পোৱা যায়। চ' এইবিলাক সাধাৰণতে হাঁহি উঠা কথা, ফানি কথা, আৰু অসমৰ ৰাইজেও মিডিয়াবিলাকক যথেষ্ট সমালোচনা কৰে এনেকুৱাবিলাক প্ৰশ্ন সোধাৰ বাবে। আৰু আমি দেখিবলৈ পাইছিলোঁ যে যথেষ্ট ট্ৰল হৈছিলে আছাম মেয়াকে কেঁচা লাগ্ৰাহা হে বুলি কোৱাৰ কাৰণে, গোটেইখন আমাৰ অসমৰ ক্ৰিকেট প্ৰেমীসকল যথেষ্ট লজ্জিত হৈছিলে, কাৰণ ইমান ডাঙৰ এজন প্লেয়াৰ অসমলৈ আহিছে, তেনেকুৱা ধৰণৰ এটা কথা ক'লে, একো পাত্তাই নিদিলে। চ' সেইটো এটা লাজৰ কথা সাধাৰণতে, লজ্জাজনক কথা সাধাৰণতে, তেনেকুৱা ধৰণৰ যদি প্ৰশ্নবিলাক সুধি দিয়ে কেঁচা লাগা বুলি, কি ধৰণৰ কথা মানে কি ধৰণৰ সুৰ এটাত সুধিলে কেঁচা লাগা, এইটো মানে ভাল কথা নহয় সাধাৰণতে। সাধাৰণতে প্ৰেছ কনফাৰেঞ্চ থাকে, আৰু এটা কথা, প্ৰেছ কনফাৰেঞ্চলৈ যাবলৈ আকৌ বহুত যোগ্যতা লাগে। প্লেয়াৰবিলাকৰ প্ৰেছ কনফাৰেঞ্চ হয় খেলৰ আগত হয় পাছত হয়, চ' প্ৰেছ কনফাৰেঞ্চ থাকে, গতিকে তাত প্ৰশ্ন সুধিব পাৰে। তেওঁলোকে বাহিৰত সাধাৰণতে ইমান প্ৰশ্ন উত্তৰ দিয়া দেখা নাযায়, ফিল্ডত দিয়ে বা খেল শেষ হোৱাৰ পাছত দিয়ে, কিন্তু তাৰ পাছ আগে পিছে সেইবিলাক য'ত ত'ত তেওঁলোকৰ পিছত ঘূৰি ফুৰি, মোৰ মতে সেইটো এটা ভাল কথা নহয়, লাভজনক সেইটো কথা নহয় সাধাৰণতে, আৰু তেওঁলোকে তেনেকৈ উত্তৰ নিদিয়ে সাধাৰণতে। চ' সেইটো জানিব লাগে। চ' ইমান একেবাৰে উত্তাৱল হ'বলৈ দৰকাৰ নাই, প্লেয়াৰ আহিছে আহিছে আৰু, কিন্তু তেওঁলোকৰ মেইন কথাটো হ'ল যে প্ৰেছ কনফাৰেঞ্চতহে তেওঁলোকে উত্তৰ দিয়ে। চ' প্ৰেছ তেওঁলোকৰ মেইন কথা কাম কি আৰু, খেলা কাম, খেলৰ সন্দৰ্ভত কিবা সুধিলে উত্তৰ দিব, কেঁচা লগা কিবা কিবি এনেকুৱা ধৰণৰ কথাবিলাক সুধিলে উত্তৰ নিদিব চাগে হয়তো। বাকী আম্পায়াৰ থাকে, আম্পায়াৰবিলাকৰ লগত যোগাযোগ কৰা দেখা যায়, যোৱাবাৰ এজন আম্পায়াৰেও তেনেকৈ ইণ্টাৰভিউ দিয়া দেখা গৈছিলে। চ' তেনেকুৱা বিভিন্ন ধৰণৰ মানে প্ৰশ্ন সোধা যায়, কিন্তু অলপ হিন্দীটো ভাল হ'লে ভাল হয় আৰু ধৰক, কিছুমান যোৱাবাৰ এজন আম্পায়াৰক ইণ্টাৰভিউ লৈছিলে, বহুত বেয়া হিন্দীত ইণ্টাৰভিউ লৈছে, তেখেতে নিজে হাঁহি গৈছে শুনি পেলাই। গতিকে মেইন কথাটো হ'ল যে অলপ জনা মানুহক মানে কি পঠিয়াব লাগে, যেতিয়া মানে তেনেকুৱা ধৰণৰ ব্যক্তি ইণ্টাৰভিউ লোৱা যায় সাধাৰণতে, অলপ মানে কি আৰু ধৰক, অকণমান ভাল দক্ষতা থকা লোকক তেনেকুৱা ইণ্টাৰভিউ পঠিয়াব লাগে, যি টি মানুহক পঠিয়াব নালাগে যাৰ স্পষ্টতা নাথাকে, মানে তেনেকুৱা ধৰণৰ মানুহক পঠিয়াব নালাগে। বাৰু যি কি নহওক, এইবিলাক ভাল কথা নহয়। আৰু আমাৰ অসমৰ মিডিয়াবিলাকৰ ক্ষেত্ৰত মই এটা কথা দেখিছোঁ, গুৱাহাটীত খেল হ'লেহে তেওঁলোকৰ কাৰণে খেল, বাকী যিয়ে খেল হৈ নাথাকক তেওঁলোকে কোনোদিন কিন্তু ডিছকাশ্যন নকৰে। এতিয়া গুৱাহাটীলৈ যেতিয়া ইণ্ডিয়ান টীমটো আহিব, তেওঁলোকে খেদি ফুৰিব, বাছ গ'লৈ গৈছে কি কথা সব দেখুৱাব, কিন্তু গুৱাহাটীত খেলখন শেষ হৈ যোৱাৰ পাছত যেতিয়া খেল অনুষ্ঠিত হয় সেইবিলাক গ'ল আৰু, ইণ্ডিয়া হাৰিছে নাহাৰিছে মোৰ দৰকাৰ নাই, একো প্ৰতিবেদন একো নিদিয়ে। চ' সেইটো একদম বেয়া কথা, সেইটো এটা মাহিয়াই দৃষ্টিয়ে চায়। অসমৰ মিডিয়াই মানে গোটেই 24/7 ৰাজনীতিৰ কথা বেছি দেখুৱাই থাকে, ৰাজনীতিৰ কথাবিলাকে দেখুৱাই থাকে, কিন্তু যেতিয়া খেল আহি যায় ন, খেলৰ কথা, তেতিয়া গুৱাহাটীত খেল হ'লে তেওঁলোকৰ কাৰণে খেল, বাকীবিলাক খেল হ'লে তেওঁলোকৰ কাৰণে বেল। চ' যি কি নহওক, এইটো ভিডিঅ' মই ইমানটা সমাপ্ত কৰিলোঁ। যদিহে ভাল লাগিলে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, অসমৰ আপোনালোকৰ যিসকল লোকৰ লগত ক্ৰিকেট চাই ভাল পায়, ক্ৰিকেট যাৰ লগত আপোনালোকে আলোচনা কৰি ভাল পায় তেওঁলোকলৈ শ্বেয়াৰ কৰিব। চেনেলটোলৈ নতুনকৈ আহিছে যদি সাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, তেতিয়ালৈকে মই আৰু এটা নতুন ভিডিঅ' লৈ অনাৰ প্ৰতিশ্ৰুতিৰে বিদায় মাগিছোঁ। ধন্যবাদ।